দুদিনৰ আগত ধুমুহা দিয়া এয়া ডাল পৰি আছে চক ভাগি দেখিলে। গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, আজি আকৌ লৈ আহিছোঁ নতুন এটি ভিডিঅ' আপোনালোকৰ মাজলৈ। আশা কৰিছোঁ চাই ভাল পাব আৰু শেষলৈকে চাব দেই। এইখিনি চাওকচোন, পুদিনা ইমান ধুনীয়াকৈ ওলাই আছে। আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। এয়া দেখিছে আমাৰ গাঁও পঞ্চায়ত এইকাৰণে আহিছোঁ, আজি ভিঅ' গোটৰ মিটিং আছে। পপিয়ে মই আহিবলগীয়া হ'ল। এয়া লাহে লাহে ওপৰলৈ উঠি গ'লোঁ। গাঁও পঞ্চায়তৰ ওপৰ মহলাতে আছে আমাৰ মানে ভিঅ' চেণ্টাৰটো, আৰু সেই ভিঅ' চেণ্টাৰলৈ বুলি আগবাঢ়িলোঁ। চেণ্ডেল টেণ্ডেল খুলিহে সোমাব লাগিব দেই। এয়া চাওক, আমাৰ আইসকল গোলকৈ বহি ল'লোঁ পানী কাপোৰখনৰ ওপৰত। দেখিছে আমাৰ ইউনিফৰ্ম চাওক, গুলপীয়া ব্লাউজ, মুগা পাৰি লগা চাদৰ, তাৰপিছত মুগাৰ মেখেলা। এয়া আইসকল হিচাপ নিকাচত ব্যস্ত হৈ আছে। মিটিং ভগাৰ পিছত পোনে পোনে দুইজনী এয়া চানা খাবলৈ আহিলোঁ। বহুত ধুনীয়া চানা বনাই ইয়াত হেনো বোলে একদম মেগী চেগি দি বনাই ধুনীয়াকৈ। এয়া খাই ল'লোঁ দুইজনীয়ে 10 টকা 20 টকা দি। তাৰপিছত শেষ হোৱাৰ পিছত পোনে পোনে গোটেইকেইজনী খোজকাঢ়ি ঘৰলৈ আহিলোঁ। গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, যোৱাকালি ভিডিঅ' সিমানেই কৰিব পাৰিলোঁ, যিহে নেকি 3 কিলোমিটাৰমান খোজকাঢ়ি আহিলোঁ। মানে খোজকাঢ়োঁ বুলিয়ে কাঢ়িলোঁ আৰু, এনেওতো বেছিকৈ খোজকঢ়া নহয়। সেয়েহে আজি ৰ'দটো বহুতেই চোকা, চকু মেলিবই পৰা নাই। তাৰপিছত সেই আৰু আজি দ্বিতীয়টো দিন। আজি কি ভিডিঅ' কৰিব পাৰোঁ, ভিডিঅ'টো আপোনালোকে চাই থাকিলে গম পাব নিশ্চয়। তাৰপাছত এতিয়া ভিডিঅ' বোলো আৰম্ভ কৰি দিওঁ, শেষলৈকে চাব, চায়ো ভাল পাব। তাৰপিছত আমাৰ ঘৰত আজি দুমাহমানৰ আগত বীজ জলকীয়া ৰুইছিলোঁ, সেয়েহে ফল দিলে। তাৰপিছত বোলো আপোনালোকক অকণমান দেখুৱাই দিওঁ বীজ জলকীয়া খেতি কেনেকুৱা হৈছে দেই। এইফালে চাওক, এইয়া দেখিছে, আজি দুমাহমানৰ আগত ৰুইছোঁ। এজোপা দেখিছে বাল্টিঙতে আছিলে, এনেকৈ দিলোঁ আৰু ভগা বাল্টিং হৈছিলে। এয়া চাওক ই মজা লাগিছে। এইয়া চাওক দেখিছে, এয়া কুমলীয়া হৈ আছে, হেৰি হোৱাকৈ নাই আৰু পুৰত হোৱাকৈ নাই। তাৰপিছত এইজোপাও এয়া লাগু হৈছে আৰু এয়া দেখিছে, এয়া ফুলি আছে আৰু ফুল ফুলিবলৈ। ইফালে এজোপা আছে তলত সৰুকৈ টাব এটিতে দি থৈছোঁ। তাৰপিছত সোঁফালে এজোপা আছে, ফুলা নাই আৰু। ছাগলীৰ কাৰণে এনেকৈ এখন দিবলগীয়া হৈছে দেখিছে। ছাগলীক মানে কোনটো লগত আহি খাবহি পাৰে ঠিকনা নাই আৰু। সেয়া আৰু ৰাতিপুৱা 10টা বাজিছে, এতিয়া ওলাইছোঁ আত্মসহায়ক গোটৰ মিটিঙলৈ। মিটিঙত গৈ আমনি লাগিছে আৰু। যোৱাকালি সেয়া ভিঅ' মিটিং, তাৰপিছত আজি আত্মসহায়ক গোটৰ মিটিং। ৰ'দটো বহুতে চুকাই পেলাই কাপোৰ পূৰা ধুই ৰ'দত দি দিছোঁ আৰু। তাৰপিছত এতিয়া আৰু যোৱাহে কথা আৰু। তাৰপিছত এয়া ভাত শাক বনাই ল'লোঁ। এয়া দালি উতলি আছে দেখিছে, একদম কণ বিলাহী দি দিছোঁ। কেমেৰাটো এয়া ভাত অকণমান লাগিলে, এয়া দেখিছে। মই আকৌ দাইল একদম ঢাকনি দি হুইচেল মাৰি খাই বেয়া পাওঁ দেই, সেইবাবে এনেকৈ ঢাকনি দি বনাওঁ। এয়া নৰসিংহ দি দিম শেষত। তাৰপিছত এইফালে ভাত হৈ গ'ল, যাবলৈতো হ'ল, গেছটোতো অফ কৰি যাব লাগিব। সেয়েহে এয়া দেখিছে শেষত এয়া দাইলখিনি প্ৰায় সিজিলে মানে একেবাৰে সিজিলে আৰু। এয়া নৰসিংহ দি দিছোঁ। এনেকৈ খাই চাবচোন, বনাই বহুত ভাল লাগে। যে এনেকৈ মানে তেল নেমাৰি এনেকৈ বইল খাব, স্বাস্থ্যৰ বাবে জানে আৰু বইলো কিমান ভাল। তাৰপিছত এয়া দি দিওঁ। জুইকুৰা অকণমান কমাই থৈ যাওঁ, নাই অফ কৰি দিব। তাৰপিছত এতিয়া আৰু গৈ থাকোঁ। পইচা আৰু মণি বেগ এয়া লৈ ল'লোঁ, কঁকালত লোৱা মণি বেগ আৰু। তাৰপিছত এতিয়া গৈ থাকোঁ। 10টা বজাত সময় দিছিলে। এইফালে নেনা বাইদেউ চব ব্যস্ত হৈ আছে। তাৰপিছত মানে কি এতিয়া আৰু সেই গৈ থাকোঁ। ৰ'দটো আজি বহুতে চোকা, যিহে নেকি আমাৰ এইফালে এইকেইদিন একদম বতাহ ধুমুহা বৰষুণ, আজি চোকাকৈ ৰ'দটো দিছে। জাপানাখন খুলি লওঁ। এইফালে গৈ থাকিলে ডাইৰেক্ট দুলীয়াজান পাবগৈ। তাৰপিছত এইফালে গৈ থাকিলে ভাদৈ পাচলি, তাৰপিছত ডিগবৈ পাবগৈ। তেনে গোটত গৈ লগ পাই আছোঁ। দুদিনৰ আগত ধুমুহা দিয়া এয়া ডাল পৰি আছে চক ভাগি দেখিলে। কথা ক'বলৈ 10টা 12টা নহ'লেগে ৰাতিপুৱাই হৈ থাকে, গুড মৰ্ণিঙে হৈ থাকে। বা ভাল, মই কাপোৰযোৰ নিপিন্ধিলোঁ, নহ'লে একে হৈ থাকিলেহেঁতেন। চাওঁ কিমান ধুনীয়া কিজন দেখিছে, টিহিলি পিছল কিজন দেখিছে। আইসকল ওলাই আহিলে পিছল হয়, শীতল হয়। ললি পিন্ধিও খুগুলা কৰিলি নেকি? কিবা পুৰণা লাগিছে যে, কালাৰটো ভাল লাগিছে ন? ভাল লাগিছে, ভাল। ময়ো নিপিন্ধিলোঁ, চিন্তা কৰিছিলোঁ আকৌ। যিগৰাকী গোটৰ বাইদেউৰ ঘৰত হ'ব, সেইগৰাকী ঘৰত আহি আছোঁ। এয়া দেখিছে
খাল বাম বোকা পানী পাৰ হৈ আহিছোঁ ঐ গৃহত আছেনে নাই ফুলবাৰী দেখো ফুল ফুলাইছে আৰু বাহিৰতে বহো নেকি ভাত খুৱাব হ'ব দে আজি লাহি চাউলে চাহ দিছে চব এনেকৈ চাহ খাব লাগিব আৰু আমি এতিয়া গ্ৰীণ টি নিচিনা লাগিছে ন তিল পিঠা নিমকি লাল চাহ খাই বৈ আজৰি হৈ মিটিঙো ভংগ কৰি তাৰপিছত এতিয়া ঘৰলৈ আহিলোঁ ঘৰলৈ আহি ধুমধাম একদম শাক কুটি ল'লোঁ যিহে নেকি বহুত ভোক লাগিছে 12:30 বাজি গ'লগৈ মিটিং সেই পাতোতে আৰু যিহে নেকি লোন ল'ম বুলি ভাবিছোঁ বেংকৰ থোৱাই দি সেয়েহে সেইবুলি পাতোতে মানে আজি বহুত দেৰি হ'ল হিচাপ নিকাচ কৰোঁতে তাৰপিছত এয়া চাওক আজি বনাইছোঁ আজি আশা ঘৰত বনিছে ক'ব লাগিব আৰু ৰঙালাও চানাগুটি মিট মছলা অকণমান দি দিলোঁ সিজিলে আৰু আধা আধি হৈছে বন্ধুসকল টেবুলত বহি ল'লোঁ বহুতেই ভোক লাগিছে যিহে নেকি শুই উঠোঁ প্ৰথম মই গৃহতনীজনী যিহে নেকি গুণগুণক স্কুল পঠিয়াব লাগে টিফিন চিফিন বনাই আৰু তাৰপিছত সেয়েহে মতিদা আৰু নেনা বড়ো বোলে দেৰিকৈ খাব তাৰপিছত মই আগেই বোলো খাই লওঁ আৰু গৃহতনী সন্তুষ্ট থাকিলে গোটেই ঘৰখন সন্তুষ্ট হৈ থাকে নহয় জানো এয়া মোৰ আজি খানা দেখিছে লাইটটো দি দিওঁ দেই এয়া চাওক ৰঙালাও ভাজি এয়া দেখিলে বুট আৰু পুদিনা নৰসিংহ মিক্স কণ বিলাহী কৰি চাটনি বনালোঁ তাৰপিছত এয়া কণ বিলাহী দিয়া জোল গৰমেই হৌ কৃষ্ণ তাৰপিছত কৃষ্ণ জলকীয়াটোকে ওলাইছে ৰঙালাওটো বৰ ভাল আছিলে মিঠা চাটনিটো ক'বই নালাগে বুট পুদিনা নৰসিংহ আদা ৰচুন পিঁয়াজ কণ বিলাহী আৰু এনেকুৱা মিলাই কণ বিলাহী খোৱা ছিজন যিহে নেকি কণ বিলাহী আপোনালোকো খাই মজা কৰি থাকক দেই তাৰপিছত ভিডিঅ'টো আজি ইমানেই চাই যদি ভাল পালে প্লিজ লাইক এটি কৰিব নতুনকৈ চোৱাসকলে ছাবস্ক্ৰাইব কৰিব চেনেলটি তেহে আগবাঢ়ি যোৱাত সুবিধা হয় তাৰপিছত আৰু এনেকুৱা ধুনীয়া ভিডিঅ' আগন্তুক চাই থাকিবলৈ পাব সেয়েহে তেনেহ'লে আজিলৈ বাই বাই